সভাপতি মহোদয়া আর উপস্থিত রাইজ, মই ক্ষমা কৰিছোঁ যে মাজত সোমোৱাৰ কাৰণ তোমাৰ আৰু এখন সভা আছে ইয়াতে, তালৈ যাব লাগিব। মই আচলকৈ কি হৈছে কথাটো কওঁ, যেতিয়া ঠিকনাটো মোক দিলে যে যিসকলে মোক নিমন্ত্ৰণ কৰিছে সেইটো এই অঞ্চল এটা সময়ত একেবাৰে বস্তি আছিলে। আৰু মোৰ জীৱনতে যিসকলে মোৰ গল্প পঢ়িছে, দেৱাৰী ক্লাছৰ যিটো বস্তি এৰিয়া সেইটো অঞ্চলৰ পৰা এনেকুৱা হ'ব। তাৰপিছত মই মিটিং মিটিং কৰিছে চাব লাগে। মোৰ ল'ৰাই ক'লে বোলে তই ভাবা সেইটো নাই, তেতিয়া এটা বিল আছিলে সেইবোৰ একো নহয়, এতিয়া তাতে মাল্টিষ্টৰী হৈ গৈছে। তই বুজি পাইছে কওক জেগাৰ নামটো কি কৈছো। বাস্তৱতে সৌৰভ চলিহাৰ সভা মোক মাতাটো উচিত নাছিল, একেবাৰে পিয়ৰ এণ্ড চিম্পল। তাৰ কাৰণ সৌৰভ চলিহাক মই জানো চুৰেণ মেধি হিচাপে, সৌৰভ চলিহা স্বৰূপে নহয়। আৰু ব্যক্তিগতভাৱে জানো অতএব এখেতসকলে মনোৰমা জনকৰে মোৰ মাজত সৌৰভ চলিহা সম্বন্ধে তেওঁলোকৰ কোৱাটো অকণমান টান। মোৰ মাজত তেখেত চুৰেণ মেধি হাকিমৰ ল'ৰা চিধা, তেখেতৰ জীৱন আৰু গল্প একে নহয়। সাহিত্যিক দুবিধ আছে, এবিধ আছে চেখৰ দৰে তেওঁলোকে যিটো জীৱন চলাইছে, বা মোপাছৰ দৰে তেওঁলোকে যিটো জীৱন চলাইছে সেইটো পদ্ধতিতে গল্প লিখে। আৰু দ্বিতীয় পৰ্যায়ৰ গল্প লিখক হৈছে নিয়ন্ত্ৰণস্তৰ দৰে, তেওঁৰ ব্যক্তিগত জীৱন বেলেগ, গল্প বেলেগ। এনেকুৱা সৌৰভ চলিহাৰ সম্বন্ধে যিহেতু সুৰেণ মেধি তেখেতৰ কিতাপৰ অনুগ্ৰহ ইংৰাজী কৰি ছপাবলৈ পঠিয়াওঁতে ঘূৰাই পঠাইছে, হবে না, হবে না দিল্লীৰ পৰা। অতএব যিটো মূল্যায়ন কৰা হৈছে চলিহাৰ বিনা কুটিৰ পৰা আৰম্ভ কৰি মোৰ পক্ষে গ্ৰহণ কৰাটো বৰ, তেখেতে নিজেও দুবাৰ পুৰস্কাৰ পায়, দুটাই তেখেত নহয় বুলি পুৰস্কাৰটো লোৱা নাই, কিন্তু টকাখিনি লৈছে। আমাৰ মতে মানে মোৰ দৰে সাহিত্যৰ কথা কৈছো যে জীৱন যদি এটা আৰু চৰিত্ৰ যদি এটা, তেতিয়াহ'লে গল্পবোৰৰ মাজত এটা ডাঙৰ ফাট পৰি যায়, এটা বিৰাট ডাঙৰ ফাট পৰি যায়। এই ফাটটো হৈছে ব্যক্তিজন এনেকুৱা, গল্পবোৰ এনেকুৱা। এই অসুবিধাৰ বাবে কাৰণে মই সঁচা কথা কৈছোঁ, বেয়া নাপাব দেই। এই যিটো মূল যিটো মোক দিছিলে সেইটো একেবাৰে অধম মস্তি আছিলে, য'ত মানে এই যদি বেৱাৰী ক্লাছ পঢ়িছে আপোনালোকে জানে সেইটো অত্যন্ত দৰিদ্ৰ মুছলমান আৰু বিশ্বাসীয়াৰ জেগা আছিলে, শৰণীয়া পাহাৰত তলত, সেইটো অঞ্চলৰ পৰা বৰ লৰাইহে বোলে সেইখন নাই পিতা, তাৰপৰা যোৱাই নাই সিপিনে বহুদিন, সেইবোৰ নহয়। কথাটো সৌৰভ চলিহাৰ গল্প মৌলিকতাটো তেখেতে এটা ইমাজিনেৰী ধুনীয়া পৃথিৱীৰ সৃষ্টিৰ কেপাচিটি আছে। এইটো স্ৰষ্টা হিচাপে আপুনি মানুহ এজনক, এজন ব্যক্তিক স্ৰষ্টা হিচাপে আপুনি দুৰকমে ভাগ কৰিব পাৰে, এটা হৈছে ডিঅনাৰ্দো ভিঞ্চি, এটা হৈছে মাইকেল এঞ্জেলো। মাইকেল এঞ্জেলো যিটো জীৱন সেইমতে কৰিছে, ডিঅনাৰ্দো ভিঞ্চি কিন্তু ইতিমধ্যে ইটালীৰ অভিজাত পৰিয়াল, অভিজাত সমাজ, অভিজাত ধনৰ লগতে তেওঁ সৃষ্টি কৰিছে। এতেকে মোৰ পক্ষে যিহেতু মই ব্যক্তিগতভাৱে তেওঁ জানো, জানিছিলোঁ জানো বুলি নকওঁ,
কোয়াটো বলতে থাকে, কোয়াটো বলতে থাকে। তো কি কারণত জার্মানিলে যাব লগা হল হঠাৎ পড়া শুনা হেৰি, কিন্তু সাহিত্যিক হিসাবে অত্যন্ত উচ্চমানের সাহিত্য গল্প সৃষ্টি করেছে। অনুরাগের সংখ্যাতে গম পায় তার গল্পর যে মান অতি উচ্চমানের আছে, কিন্তু ব্যক্তিগত মন সমাজ যদি ব্যক্তি হিসাবে তাক নানিব একে একে মানর নহয়, সেটি সমস্যা। অতএব আপনাকে বেয়া নাপাব সম্পাদকের কথাটো, মোক যেটা মাতেও মই তৃতীয় মই বাস্তবতে এই অঞ্চলটোর উপর ভিত্তি করে মই নিমন্ত্রণ গ্রহণ করছি, নবে বাবা মাই এখন বলে এখন বুলি কই ধরি তো এখানে কোনো ক্ষমা খুঁজিল আকো রাইজের লগত তেখেতে ভাল বলতে ভাল স্রষ্টা বা তেখেতের গল্পবোরে মানুষক লিখকক প্রভাবিত করছে, কিন্তু মোর লিখার গল্প আর তেখেতের লিখার গল্প সম্পূর্ণ বেলে। মই যেটা বিয়াল্লিশ ক্লাস লিখো মই জানো কি হয়েছে, বা এটা মই রিসেন্টলি আর এখন কিতাব ওলাইছে সেইখানতো গোটেইখিনি দিল করছে এনেকয় হয় এটু হয় এটু হয় এটু হয় এটু হলে এটু হয় এটু হলে এটু হয়। তো যেহেতু যেহেতু সৌরভ চৌধুরী ইঞ্জিনিয়ার আছিল তেখেতে কিছু বিজ্ঞানী সুলভ গল্প লিখা উচিত আছে, সেইকাৰণে মই কলো বেয়া নাপাব সভাপতি কলো, কিন্তু এইখিনিয়ে মই কবলগীয়া কথা। ইয়াত সঠা মিছা প্ৰণৱ জ্যোতি ডেকা মিছা নিয়ে লিখা এইটো সকলোৱে জানে। ধন্যবাদ।